অবশেষত বুধবাৰে নিশা আমেৰিকাৰ 46 সংখ্যক ৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ কৰিলে জো বাইডেনে। উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিলে কমলা দেৱী হেৰিছে। মার্কিন যুক্তৰাষ্ট্ৰৰ উপৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হোৱা কমলা দেৱী হেৰিছ হৈছে আমেৰিকাৰ প্ৰথমগৰাকী মহিলা উপৰাষ্ট্ৰপতিৰ লগতে প্ৰথমগৰাকী কৃষ্ণাংগ আৰু এছিয়ান আমেৰিকান। উল্লেখযোগ্য যে মার্কিন ৰাষ্ট্ৰপতি হিচাপে শপত লোৱা জো বাইডেনৰ সৈতে ভাৰতীয় মূলৰ 20গৰাকীকৈ সাংসদে আমেৰিকাৰ শাসনভাৰ চলাব। 50 বছৰীয়া নীৰা টণ্ডনে আমেৰিকাৰ বাজেট তৈয়াৰ কৰাত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। আমেৰিকা যুক্তৰাষ্ট্ৰৰ স্বাস্থ্য বিভাগৰ গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হৈছে ডক্টৰ বিবেক মূৰ্তি। 47 বছৰীয়া মালা অধিকাৰী ৰাষ্ট্ৰপতিৰ পত্নীক বিভিন্ন বিষয়ৰ ওপৰত উপদেশ দিব। ঠিক তেনেদৰে 32 বছৰীয়া ছাবৰিনা সিঙক আমেৰিকা যুক্তৰাষ্ট্ৰৰ ফাৰ্ষ্ট লেডিৰ মিডিয়া উপদেষ্টাৰ পদত নিযুক্তি দিয়া হৈছে। ইমান সংখ্যক ভাৰতীয় মূলৰ ব্যক্তিক মার্কিন যুক্তৰাষ্ট্ৰৰ নিচিনা এখন শক্তিশালী দেশৰ বিভিন্ন পদৰ দায়িত্ব দিয়া ঘটনাই আমেৰিকাৰ ৰাজনীতিত ভাৰতবৰ্ষৰ একতা আৰু শক্তিৰ ইংগিত দিয়ে। ইপিনে মার্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি পদৰ নিৰ্বাচনত ডনাল্ড ট্ৰাম্প পৰাজিত হোৱাৰ পিছৰে পৰা সমগ্ৰ আমেৰিকাত এক অস্থিৰ পৰিৱেশ বিৰাজ কৰি আছিল। এক প্ৰকাৰ ডনাল্ড ট্ৰাম্পে ৰাষ্ট্ৰপতি পদত নিৰ্বাচিত হোৱা জো বাইডেনৰ জয়ক অস্বীকাৰ কৰিছিল। ট্ৰাম্পৰ সমৰ্থকে আমেৰিকাৰ সংসদ ভৱন আক্ৰমণ কৰাৰ নিচিনা পৰিস্থিতিৰ উদ্ভৱ হৈছিল। কিন্তু অৱশেষত বহুদিনীয়া সংঘাতৰ অৱসান ঘটাই সদ্য প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে বুধবাৰে হোৱাইট হাউচ ত্যাগ কৰে। হোৱাইট হাউচ ত্যাগ কৰি ফ্লৰিডালৈ যোৱাৰ প্ৰাক মুহূৰ্তত মেৰিলেণ্ডত থকা যুটীয়া সামৰিক ঘাটি এড্ৰিউছত এখন সভা সম্বোধন কৰি নতুন প্ৰশাসনৰ বাবে দেশবাসীক প্ৰাৰ্থনা কৰিবলৈ গুহাৰি জনোৱাৰ লগতে তেওঁৰ কাৰ্যকালত গ্ৰহণ কৰা কেতবোৰ সিদ্ধান্তৰ কথা জনায়। নিউজ ডেস্ক ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।